নমস্কাৰ দৰ্শক বন্ধু আপোনাক ওড়িয়েক্স চৰ্ভ্ৰে স্বাগত জনাওঁতে তো আজিৰ ভিডিঅ'ৰে আপোনাৰ কিপৰিশা কনিষ্টেবলপাই নিজে অনলাইন মাধ্যমেৰে আপ্লাই কৰোঁ সেই বিষয়ে কম্প্লিট ভিডিঅ' ৰ' ভিডিঅ'টি নিহেতি কমপ্লিট দেখিব তো ভিডিঅ'টি ষ্টাৰ্ট কৰিব পূৰ্ব যদি মই চেনেল নে ভিজ কৰিছে যা দ্বাৰা এইপৰি ন এজুকেশ ভিডিঅ' গুড়িক আপোনাৰ আম চেনেলটো পাইপাৰিব চলু ভিডিঅ'টি ষ্টাৰ্ট কৰিব তো দেখু প্ৰথমে আপোনাৰ এঠাৰে সৰ্চ কৰিবা পলিছ এয়া আপোনাৰ সবুঠাৰ উপৰি লিংক ৰখা আপোনাৰ ক্লিক কৰোঁ ইয়াৰ লিংক আপোনাৰ ভিডিঅ'ৰ ডিছক্ৰিপশনৰে মাৰিব তো দেখু এইটাৰ ৰ আপোনাৰ অফিচিয়ল ৱেবছাইট ইয়াৰপৰা আপোনাৰ এঠাৰে আপ্লাই কৰিব ক্লিক হেয়াৰ টু আপ্লাই ৰপূৰ্ আপোনালোকৰ ডিটেইলছ আডভাৰটাইজমেণ্ট ৰ এইচবু আপোনাৰ দেখি পাৰিব ইপিনে আপোনালোকৰ আপ্লাই কৰিব নম্বৰৰে ক্লিক কৰবে ক্লিক হিঅৰ টু আপ্লাই তো দেখু এঠাৰে ক্লিক কলা আপোনাৰ আগে টেপ অপন হৈ যাব তো দেখন্তু এয়া আপোনালোকৰ এইপৰি ডেট শ' কৰিব যা আপ্লিকেশ্যন ডেট আপোনাৰ আজি ষ্টাৰ্ট হৈছিল আপোনাৰ লাষ্ট ডেট ৰ একৈশ জানুৱাৰী দুই হাজাৰ তেইছ ত' দেখন্তু নোৱাৰ কৰি ৰেজিষ্ট্ৰেচন কৰিব এঠাইৰে আপোনৰ ৰেজিষ্টৰ বটন ৰ এঠাৰে আপোনাৰ ক্লিক কৰি পাৰিব দেখন্তু এয়া আপোনাৰ ৰেজিষ্ট্ৰেচন কৰিব প্ৰথম এঠাৰে আপোনৰ ইমেল আই ডি এণ্টৰ কৰো পুনি থাকে আপোনাৰ কনফৰ্ম ইমেল আই ডি এঠাই এণ্টৰ কৰবে তো দেখন্তু এতিয়া আপোনাৰ এঠাৰে পাছৱৰ্ড এণ্টৰ কৰবে তাৰপৰা আপোনৰ কনফৰ্ম পাছাৰ্ড চেম এণ্টাৰ কৰিব দেখন্তড কৰিবৰে যাকি মিনিমম আপোনাৰ আঠটি কাৰেকটৰ ৰখিব এখন মেক্সিমম চৌদিব যেপৰ কি আপোনাৰ এটলিষ্ট ওৱান লেটৰ ৰহিব তাৰপৰা নম্বৰ তাৰপৰা স্পেচিয়াল কাৰেক্টৰ যাকি আপোনাক এগজাম্পল দেখাই দিয়ে যেপৰি আপোনাৰ পাছৱৰ্ড বনাই পিটা কেপিটাল ৰখিব তাৰপৰা পাছৱাৰ্ড আপুনি এট দা ৰেট ৱান টু নাইন কি যা আপ ৰখি পাৰিব দেখন্তু পাছৱৰ্ড সব এণ্টৰ কলা আপোনৰ মোবাইল নম্বৰ এঠাই এণ্টৰ কৰবে তো দেখু মোবাইল নম্বৰ এঠাই আপোনাৰ দলৰ নেক্সট মোবাইল নম্বৰকু কনফৰ্ কৰো তো এই চবু দে নেক্সট ৰজিষ্টাৰ এঠাই আপোনাৰ ক্লিক কৰো তো দেখন্ত আপোনাৰ ইমেইল আই ডি ফোন নম্বৰৰে অ' টি পি যায় অ' টি পি এঠাই এণ্টৰ কৰবে আৰু ভেলিডেট ক্লিক কৰো যদি অ টি পি আছে নাই ৰিেণ্ট অ' টি পি কৰি আপোনাৰ অ' টি পি এঠাই এণ্টৰ কৰি পাৰিব দেখন্তু এপ আপ মানে ষ্টাৰ্ট ভিউ আপ্লিকেশনৰে ক্লিক কৰোঁ তো দেখন্তু ক্লিক কলপেৰে আপোনৰ ইনষ্ট্ৰকচন এঠাৰে ৰ আপোনাৰ ইটেইলছৰে পঢ়ি পাৰিব দেখন্তু এয়া আপোনাৰ তলক স্ক্ৰল কৰিব কলপেৰে আপোনালোকৰ এঠাই কনফৰ্ম কৰো তুমি কনফৰ্ম কলপেৰে কণ্টিনুৰে ক্লিক কৰো তো দেখন্ত প্ৰথমেতো আপোনালোকৰ চিলেক্ট প'ষ্ট ৰেক্ট কৰবে তো দেখন্তু নেক্সট আপোনালোকৰ এয়া আপোনাৰ চেভ বটনৰে ক্লিক কৰো তো দেখু এইটাই আপোনাৰ চেভ হৈ যাতে আপোনাৰ চেভ কলপেৰে চেভ এণ্ড কণ্টিনুৰে ক্লিক কৰো তো দেখন্ত কণ্টিনিউৰে ক্লিক কলপেৰে আপোনালোকৰ আগ গোটেই টেব অপন হৈ যাব প্ৰথমে আপোনাৰ ফাৰ্ষ্ট নেম এই এণ্টৰ কৰো তাৰপৰা মিডিল নেম ই চৰ নেম তু এই চব এণ্টৰ কলা নেক্সট আপোনাৰ ডেট অফ বাৰ্থ ৰ এই কলেণ্ডৰ ক্লিক কৰি আপোনাৰ নিজৰ ডেট অফ বাৰ্থ চিলেক্ট কৰি পাৰিব তাৰপৰা এঠাই ক্লিক কৰি আপোনাৰ নিজৰ জেণ্ডাৰ চুজ কৰ দেখন্তু এয়া আপোনাৰ এঠাইৰে ক্লিক কৰি নিজৰ ৰিজান চুজ কৰ দেখন্তু নেক্সট ৰে নেচনা এঠাইৰে ক্লিক কৰি আপোনাৰ চুজ কৰি ইণ্ডিয়ান ৰচি তো দেখন্তু এয়া আপোনাৰ কেটাগৰি নিজ অনুসাৰে চুজ কৰ দেখোন নেক্সট ৰ অদৰ কেটাগৰি যদি আপোনাৰ এলিজিবল ৰ যেপৰকি হোমগাৰ্ড গ্ৰুপ ডি স্পৰ্টছ পৰচন এক্স চৰ্ভিস্য এঠাইৰে আপোনাৰ চুজ কৰি পাৰিব যদি নুহে আপুনি এঠাই নোট আপ্লিকেবলৰে ক্লিক কৰো তো দেখু এয়া আপোনাৰ নিজৰ আধাৰ নম্বৰ এঠাৰে এণ্টৰ কৰবে দেখন্ত নিজৰ আধাৰ নম্বৰ এঠাই এণ্টৰ কলা নিজৰ আধাৰ কাৰ্ড এঠাই অপলোড কৰে যাৰ মিনিমম চাইজ হণ্ড্ৰেড কে বিৰু মেক্সমাম ৰব তিনিশ কে বি তো নেক্সট ৰজি আপোনাৰ অদৰ ইনফৰমেচন যদি আপোনাৰ এন চি চি চাৰ্টিফিকেট ৰপাৰিব নেক্সট ৰজি আপোনাৰ মেৰিট পৰচন হৈছিলে এঠাই ই কৰি পাৰিব দেখন্তু নেক্সট ৰজি আপোনাৰ এমপ্লয়মেণ্ট এেজ চাৰ্টিকেট নম্বৰ এঠাৰে এণ্টৰ কৰবে ই আপোনাৰ এঠাৰে ডেট মেনচন কৰোঁ ইয়াৰপৰা আপোনাৰ ডিষ্ট্ৰিক্ট অফ এমপ্লয়মেণ্ট এক্সচেঞ্জ তো দেখুন আপনার রেজিস্ট্রেশন নম্বর এবং ডেট দেওয়াপরে এখানে ক্লিক করে আপনার মানে ডিষ্ট্রিক্ট চুজ করবে আপনার এম্পলয়মেন্ট এক্সচেঞ্জ রেজিস্ট্রেশন সার্টিফিকেট এটার ক্লিক করে আপনারা অপলোড করে পার্বে তো দেখুন এপরে আপনার যদি ড্রাইভিং লাইসেন্স রয়েছে এখানে ক্লিক করে আপনার ইয়েস করে পে তো নেক্সট রয়েছে আপনার ফাদার্স নেম হজবেন্ডস নেম এখানে আপনার মানে ডিটেলস রে এন্টার

এপৰ ডিষ্ট্ৰিক আপোনাৰ চুজ কৰো দেখন্তু ডিষ্ট্ৰিক্ট দে আপোনাৰ নেক্সট ৰিলেজ টাউন চিটি আপোনাৰ এণ্টৰ কৰবে ইয়াৰপৰা নিজৰ পিন্ক'ড এঠাই এণ্টৰ কৰবে এই চবু দে যদি আপোনাৰ প্ৰেজেণ্ট আৰু পৰমানেণ্ট আদ্ৰেছ চেম ৰ এঠাই আপোনাৰ ঠিক মাৰক কৰি পাৰিব এই চবু দেটনৰে ক্লিক কৰি পাৰিব तो नेक्स्ट रही सेव एंड कंटिन्यू आप क्लिक करेंगे तो देखो यहाँ पर एजुकेशन डिटेल्स एटारे फिलअप करेंगे प्रथम आप टेन्थ रिबे तो एठार क्लिक निजर बोर्ड चूज करते हैं जपर कि आप बीएससी ओर सी बी एस सी होते सी बी एस सी चूज करेंगे तो नेक्स्ट रही रेजल्ट स्टाटस एठक क्लिक करवा फेल आप चूज करें तो चलते पास रही तेणुक पस्रे चूज कर तो नेक्ट रही आप प्लस टूर सार्टिफिकेट इनफर्मेस डिटेलस देखें क्लिक कर सेम आप निजर बोर्ड चूज करेंगे जेपर किसा बोर्ड आप सीएचएससी ओर रही तो नेक्स्ट रही रेजल्ट स्टार्ट्रे पास चूज करें तो देखते आपड़िया लांगुएज रिड रईट स्पीक्रे आप ठी मार्क करेंगे तो देखो यापी आप स्कूल सब्जेक्ट पास कर এঠাৰে আপোন ইছ কৰিব দেখন্ত ই আপোনালোকৰ দুইটি চাৰ্টিফিকেট আপোনাৰ অপলোড কৰবে টেনথৰ বৰ্ড চাৰ্টিফিকেট আৰু প্লছ টুৰ বৰ্ড চাৰ্টিফিকেট যাৰো মেক্সিমম সাইজ তিনিশ কে বি ৰ দৰকাৰ আপোনাৰ জে পি জি পি ডি এফ পি এন জি ফৰ্মট্ৰ আপোনাৰ অপলোড কৰবে তো দেখন্তু এই চবুক অপলোড কলা চেভ বটনৰে ক্লিক কৰো নেক্সট আপোনাৰ চেভ এণ্ড কণ্টিন ক্লিক কৰোঁ তো দেখু কণ্টিনিউৰে ক্লিক কলপেৰে আপোনাৰ আগ গোটেই টেব অপন হৈ যাব এঠাইৰে আপোনালোকৰ কিছু ডকুমেণ্টছ অপলোড কৰে যেপৰ কি আপোনাৰ পাছপোৰ্ট সাইজৰ ফটো এঠাৰে অপলোড কৰোঁ মিনিমম ফৰ্টি কে বি মাকিমম হণ্ড্ৰেড কে বি ভিতৰকাৰ তো দেখু এয়া অপলোড কৰিব অপলোড ফট'ৰে ক্লিক কৰোঁ আপোনাৰ অপলোড কৰি পাৰিব দেখন্তু এয়া আপোনাৰ এঠাইৰে ক্লিক কৰি নিজৰ চিগনেচাৰ অপলোড কৰে চেম এহাৰ সাইজ টুৱেণ্টি কে বি ফিফ্টি কে বি ভিতৰত ৰহিবৰকাৰ আপোনাৰ কাষ্ট চাৰ্টিফিকেট নম্বৰ এঠাই এণ্টৰ কৰো এটিফিকেট এঠাৰে ক্লিক কৰি আপোনাৰ অপলোড কৰবে তো চলু এই চবক অপলোড কলপে ফাইনা আপোনাৰ চেভ বটনৰে ক্লিক কৰোঁ ইয়াৰপৰা আপোনৰ আেপ আছিল যায় যাক ডিষ্ট্ৰিক্ট আপ্লাইড ফ'ৰ আপোনাৰ এইউ ডিষ্ট্ৰিক্ট পাই আপ্লাই কৰবে সেইটোৱে নিজ অনুসাৰে চুজ কৰো মই এই নিজৰ ডিষ্ট্ৰিক চুজ কৰি দিবি